কাঞ্চন বৰুৱাৰ চম্পা, কথা স্তুতি গগৈ, আবৃত্তি প্ৰতিম কোঁৱৰ। কাঞ্চন বৰুৱাৰ চম্পাজনী তই, তোৰ ভৰিৰ খোজত এতিয়াও হাৰ পাই উঠে কমল নগৰ। মই তোৰ চন্দন হ'ব খোজো চম্পা, তোৰ আদৰ, তোৰ মৰম, তোৰ যত্ন আকৌ পাব খোজো। এইবেলি তই আদৰুৱা হ'ব নালাগে, মই চন্দন হ'ম, বুজি চাম তোৰ মনক। তই বৰ জটিল চম্পা, ইমান নাহাঁহিবিচোন। কোনোবা প্ৰেয়সীৰ ওচৰত দুৰ্ঘৰ পৰাজয়বৰণ কৰি মই আকৌ আহিম তোৰ ওচৰলৈ। কচোন, তই আকৌ আগৰ দৰে মোৰ দুচকুৰ ভাষা পঢ়িবিনে? তোৰ হৈ তই নিজে গাবিনে আকৌ? এই মম লজ্জাহীনা তম্বী, তব অধৰ কিশলয় ৰাগ কোমল বিতুপান কাৰিণ বাহু কুসুমিব লোভনীয়াং যৌৱনম মংগেশু সম্বন্ধম। মোৰ দুচকুৰ আগেৰে এতিয়াও ৰঙা চোলা পিন্ধি ঘূৰি ফুৰ তই চম্পা, লিক লিকিয়া দুডালি বেনী আৰু দুহাতৰ ফুৰফুৰীয়া জেতুকাৰ সুবাস লৈ। এনেকৈ আমি হেৰাই যাম নেকি কোনোবা কিতাপৰ পাতৰ মাজত? মই অসমৰ্থ চম্পা, তোৰ হিয়াৰ আহ্বান বুজিবলৈ মই অসমৰ্থ। তই মোক এৰি গলি চম্পা। কথা আছিল নিজ হাতে গৌৰী সজোৱাৰ কথা। কথা আছিল তোৰ হাঁহিৰ সুৰত কমল নগৰৰ চৌপাশ কপোৱাৰ কথা। নাই, সেয়াও আধৰুৱা। কথাৰ মোহিনীৰে নাবান্ধিবি মোক চম্পা, তোৰ হাঁহিৰ ভাজত খহি খহি পৰিব খোজে মোৰ হিয়াৰ আচল।